সীমান্তত চীনা সৈন্যৰ আগ্ৰাসন প্ৰতিহত চিতাৱস্থা ভংগ কৰি ভাৰতত প্ৰৱেশৰ চেষ্টা এলএছি অতিক্ৰমৰ চেষ্টা কৰে চীনা সৈন্যই ভাৰতত প্ৰত্যুত্তৰত 20জন চীনা সৈন্য আহত হৈছে সংঘৰ্ষত আহত হয় 4জন ভাৰতীয় সেনা জোৱান আৰু বৰ্তমানো সিকিমৰ সীমান্তত অব্যাহত আছে উত্তেজনা সম্প্ৰতি ভাৰতীয় সেনাৰ নিয়ন্ত্ৰণত পৰিস্থিতি আহিছে নাকুলা সীমান্তত এই উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে 20 জানুৱাৰীত সংঘটিত হৈছিল এই ঘটনা সৰু ঘটনা বুলি সেনাৰ সূত্ৰত প্ৰকাশ কৰিছে সীমান্তৰ নিয়ম অনুসৰি নিয়ন্ত্ৰণ কৰা হৈছে পৰিস্থিতি গহপুৰৰ গোপালপুৰত পুৱতি নিশা চুৰিকাণ্ড সংঘটিত হৈছে গোপালপুৰৰ লাবণ্য শইকীয়া নামৰ মহিলাগৰাকীৰ গৃহত পুৱতি নিশা প্ৰায় 2 বজাত খিৰিকীৰে প্ৰৱেশ কৰা চোৰে নগদ ধন মোবাইল স্কুটি লুটি নিবলৈ সক্ষম হয় লাবণ্য শইকীয়াৰ কন্যাৰ বিবাহৰ বাবে কাপোৰ কিনিবলৈ আনি থোৱা নগদ 1 লাখ টকা দুটাকৈ মোবাইলৰ লগতে স্কুটিখনো চোৰে চুৰ কৰিবলৈ লৈ যায় চুৰিকাণ্ড সংঘটিত কৰা চোৰে অনা এখন চাইকেল এৰি থৈ যায় আৰু ঘটনা সন্দৰ্ভত গহপুৰ আৰক্ষীয়ে এখন এজাহাৰ দাখিল কৰাৰ পিছত আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে চুৰি হোৱা বুলি স্কুটি লৈ গ'লে এইখিনি খুলি পেলায় আৰু খিৰিকীৰ পৰা গ্ৰিল নাই তাৰমানে খিৰিকীও খোলা আছিলে গ্ৰিল নাই তেনেকৈ সোমাই গৈছে আৰু লগতে যিটো মেইন ঘৰৰ পৰা মোবাইল চোবাইল আদি নিয়া বুলি কৈছে যে সেই বস্তুটো দুৱাৰটো ভালকৈ নাখায় সেইটো চাঞ্চতে ৰাতি লৈ গ'ল আৰু ইয়াৰ যিজন মালিকজনো তেওঁ গুৱাহাটীত যোৱা বুলি ক'লে গতিকে বাইদেউজনী ভণ্টিজনী আৰু সৰু ল'ৰা এটা আছিলে সেইটো চেগতে লৈ গ'ল স্কুটি এটা লৈ গ'ল পইচা মহানগৰীত টকাৰ উজান ভাস্কৰ নগৰত বৃহৎ পৰিমাণৰ টকা উদ্ধাৰ কৰা হৈছে এঘৰ মানুহৰ চৌহদত উদ্ধাৰ হৈছে 3 বস্তা টকা চানমাৰী আৰক্ষীয়ে উদ্ধাৰ কৰে টকাখিনি ঘটনা সন্দৰ্ভত চাহিল আলী ওৰফে আশ্ৰাফুল নামৰ এজনক আটক কৰা হৈছে টকাখিনি জাবৰৰ দমৰ পৰা অনা বুলি স্বীকাৰোক্তি দিছে চাহিলে কংগ্ৰেছ এআইডিএফে ৰোধ কৰিব নোৱাৰে অসমত অনুপ্ৰৱেশকাৰীৰ আগমন কংগ্ৰেছ এআইডিএফে খিলঞ্জীয়াৰ অস্তিত্বক বিপদত পেলাই দুৱাৰ খুলি দিব অনুপ্ৰৱেশকাৰীলৈ দেওবাৰে অসম ভ্ৰমণ কৰি